ৰাতিপুৱাই ছানছেটটো দেখি চাবলৈ যাওঁতে দেখিছোঁ আমাৰ জাৰ্মান কাউতে পুৰবী গাখীৰ চাইনিজ গাওজনী গাখীৰ খাবলৈ ল'লে। মই বোলো অ' শ্বিট, এইপিনে অলপ নিজৰ জীৱনৰ লগতে খেলিলোঁ, যিহেতু সকলোৱে মোৰ জীৱনৰ লগত খেলি যায়। এইফালে মই নিঞ্জা ষ্ট'ৰ এখন লৈ অলপ কাম এটা ছিংগাপুৰৰ কঠিয়ানি পিনে ওলালোঁ। চ' লেটছ গ' অ' য়ে। যিহেতু আদিম যুগত মই এজন তাগৰা চিকাৰী আছিলোঁ, যাৰ বাবে ষ্টিল আমেৰিকান হৰিণা পহুবোৰে এতিয়াও মোলৈ ভয় কৰে। এইফালে মই হেণ্ডছম বয়ৰ লগতে ওলাইছোঁ আৰু তেনেকুৱাতে দেখিলোঁ মোৰ ছিংগাপুৰ যোৱা ফ্লাইট মিছ হৈ গ'ল। চ' মই হেণ্ডছম বয়ক ক'লোঁ ব'লা উৰি যাওঁ। চ' লেটছ গ' নিঞ্জা ষ্ট'ৰ এখন তাক দি দিলোঁ। নীল নদী পাৰে পাৰে ছিংগাপুৰলৈ বুলি উলিয়ালোঁ। এইপিনে বাটত অলপ ডায়মণ্ডো বুটলি ল'লোঁ। এইফালে ছিংগাপুৰ গৈ পাই অলপ বহিছিলোঁহে, তেনেকুৱাতে ইহঁতি কিক বক্সিঙৰ প্ৰেক্টিছ ষ্টাৰ্ট দিছে। ইয়াৰ ফুল ৰিলটো সুব্ৰতৰ ইনষ্টাত চাব পাৰিব। তাৰপাছত আমি প্ৰশান্ত মহাসাগৰ ছাইডৰ গলিটোৱে দি আকৌ ডুবাইলৈ আহি গ'লোঁ। ইভিনিং অলপ ICC হৈছেতো, তাতে অলপ ৰেফাৰী কৰিব মাতিছিল। চ' তাত গ'লোঁ। ৰাতি দৰাঘৰ বিয়ালৈ ৰিচিপশ্যনত পাৰ্টি আছিল, তাত ওলালোঁ। যিহেতু ৰাজস্থানত পাতিছে আৰু তাত পুৰা বৰফ পৰি আছে, চ' ফুল হাই টাইট আপ ড্ৰেছত ওলালোঁ। ভোটৰ বাগানেদি গৈ ফাইনেলি দৰাঘৰ পালোগৈ। এয়া আমাৰ কইনাই উঠা বহা প্ৰেক্টিছ কৰি আছে। তাৰপাছত তাত কেপেচিনো অলপ খাই ওলাই গ'লোঁ। পাগল ত্ৰিভুজ বিংগ এটা আৰু হাতী